নমস্কাৰ, পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই অতিকে গৌৰৱবোধ কৰা এটা সুখবৰ আপোনালোকক দিবলৈ আগবাঢ়িছোঁ আৰু অতিকে মই আনন্দিত আৰু তেখেতসকললৈ মই চেলুট দিছোঁ, নমস্কাৰ জনাইছোঁ। তেখেতসকলৰ কৰ্তব্যক লৈ, তেখেতসকলৰ সাহসক লৈ, তেখেতসকলৰ ধৈৰ্যক লৈ আৰু তেখেতসকলৰ বিজয় প্ৰাপ্তিক লৈ। আৰু তেখেতসকল কোন জানেনে? আমাৰ ভাৰতৰ আশা বাইদেউসকল। ভাৰতৰ আশা বাইদেউসকলে বিশ্ব স্বাস্থ্য বিভাগৰ অন্তৰ্ভুক্ত হৈ আমাৰ জনসাধাৰণৰ স্বাস্থ্যৰ ক্ষেত্ৰত উন্নতি হোৱাত যথেষ্ট কষ্ট আৰু ধৈৰ্য সহকাৰে তেওঁলোকৰ সেৱা আগবঢ়াইছে। লগতে গৰ্ভৱতী মাতৃ, প্ৰসূতি মাতৃ, শিশুসকল, নৱজাতকৰ ওজন লোৱা আৰু তেওঁলোকৰ স্বাস্থ্যৰ পৰীক্ষা কৰোৱা, প্ৰতিষেধক প্ৰদান কৰা, এই সকলোবোৰ ক্ষেত্ৰত আশা বাইদেউসকলৰ বহুতো অৱদান আছে আৰু তেওঁলোকে বহুতো অৱদান আগবঢ়াই আহিছে। ভাৰতত 10 লাখতকৈও অধিক মহিলা স্বেচ্ছাসেৱক আছে, তেওঁলোকৰ অধিকতম হৈছে আশা বাইদেউসকল। আশা বাইদেউসকলে মহামাৰী কোভিড-19 কৰোণাৰ সময়ত তেওঁলোকৰ নিজৰ জীৱনক তুচ্ছ জ্ঞান কৰি এযোৰ গ্লভছ, এখন মাস্ক পিন্ধিয়ে ঘৰে ঘৰে গৈ তেওঁলোকে তেওঁলোকৰ ওচৰ চুবুৰীয়া, তেওঁলোকৰ যিখিনি এলেকা পৰে সেই এৰিয়াটোৰ ভিতৰত আৰু লগতে অংগনবাদী কৰ্মীসকলক লগত লৈ, ANM বাইদেউসকলক লগত লৈ তেওঁলোকে গৈ তাৰ চৰ্দি আছে, কাহ আছে, কি ৰোগ আছে সকলো বিষয়ে অৱগত হৈ আৰু সেই যিখিনি খবৰ, যিখিনি তেওঁলোকে পোৱা তথ্য, সেই তথ্যখিনি স্বাস্থ্য বিভাগক তেওঁলোকে জনায় আৰু তেওঁলোকৰ সেই কষ্ট আৰু সেই ধৈৰ্য আৰু সেই ত্যাগৰ ফলস্বৰূপে আজি তেওঁলোকে আমাৰ ভাৰতলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। আৰু সেয়ে হৈছে কি জানেনে আপোনালোকে? তেওঁলোকে আজি আমাৰ ভাৰতৰ ধ্ৰুৱতৰাৰ দৰে জিলিকি পৰিছে আৰু তেওঁলোকে কঢ়িয়াই আনিছে গ্লোবেল হেলথ লিডাৰছ এৱাৰ্ড 2022। আৰু এই বঁটা হৈছে বিশ্ব পৰ্যায়ৰ বঁটা লাভ। তেওঁলোকক মই পুনৰবাৰ চেলুট কৰিছোঁ, তেওঁলোকক লৈ মই গৌৰৱবোধ কৰিছোঁ আৰু তেওঁলোকক মোৰ ফালৰ পৰা শুভকামনা আগবঢ়াইছোঁ, শুভেচ্ছা আগবঢ়াইছোঁ যে আশা বাইদেউসকল আৰু আগুৱাই যাওক, আৰু আগুৱাই যাওক, আৰু আগুৱাই যাওক। ধন্যবাদ।